কল কি খবর আপনালোকৰ খবৰ নিশ্চয় ভাল স্বাগতম জনাইছো মোৰ ইউটিউব চেনেল আকমুন ভাই আজি হল হলি হলি উপলক্ষে পোন প্ৰথমে সকলোকে হলিৰ শুভেচ্ছা দিছো আৰু হলি উপলক্ষে আজি ভিডিঅ' বনাম আৰু আপোনালোকক দেখুৱাই দিবলৈ চেষ্টা কৰিম বলক তেনেহলে ভিডিঅ'টো আমি আৰম্ভ কৰো ফ্ৰেণ্ডছ আমি বৰপেটাৰী কীৰ্তন ঘৰ আহি পালোঁ দেখিছেনে এইখন গেট গেটখন কিবা এটা ভাল লাগিছে আৰু অসংখ্য মানুহ মানুহে মানুহ ইয়াত লোকে লোকাৰণ্য হৈ পৰিছে আৰু আপোনালোকে যদি পাৰে ইয়াত কেতিয়াবা আহিবচোন ভাল লাগিব একদম কি সুন্দৰ এটা পৰিৱেশ দেখিছেনে মই ইয়াৰ মাজত ভিতৰত সোমাই গৈছোঁ সোমাই যাই মাজে মাজে ব্লগো বনাই আছোঁ আৰু কিছু কিছু দৃশ্যাৱলী আপোনালোকক দেখুৱাই দিবলৈ চেষ্টা কৰিছোঁ দেখিছে ইয়াত অসংখ্য মানুহ মানুহে মানুহে একদম ভৰি পৰিছে আৰু হলিৰ ফূৰ্তি কৰিছে সকলোৱে আনন্দ উৎসৱ পালন কৰি আছে দেখিছেনে ফ্ৰেণ্ডছ এই ল'ৰাজনক দেখিছেনে মদ খাই একদম পেল হৈ আছে নিজৰ বেলেঞ্চটো ৰাখিব পৰা নাই মদ খোৱাটো বাৰু ব্যক্তিগত কথা আমাৰ ক'ব লগা নাই কিন্তু সত্ৰৰ ভিতৰত মদ খাই আহিব নালাগে পৰিৱেশটো বিনষ্ট হৈ যায় এইজনক দেখিছেনে সত্ৰৰ ভিতৰত মদ খাই এই এনেদৰে বেহুচ হৈ পৰি আছে সত্ৰৰ ভিতৰত মদ খাই অহাটো এটা নিজৰো লজ্জাজনক কথা দেখা পাইছি না একদম লোকে লোকারণ্য হয়ে পড়েছে অসংখ্য মানুষ ইয়াত মানুষ মানুষ কেবল মানুষ একদম নেক্সট লেভেল পাইছে মানুষ মানুষের বস্তু দেখিছে আর এই সত্রর সম্মুখ এই ভিতরে ভাবার মানুষ দেখা পাইছে অসংখ্য মানুষ ইয়ার ভিতরে সকল আনন্দ করেছে ফুর্তি করে আছে একদম রঙে সকলকে রঙিয়ে দিয়েছে আপা বিভিন্ন কোনো কথা নেই সকলে সকলকে রঙ দিয়েছে কি সুন্দর একটা পরিবেশ আপোনালোকে যদি বৰপেটাত অহা নাই কীৰ্তন ঘৰত অহা নাই এই হোলীৰ সময়ত এদিন হ'লেও আহিব আৰু ইয়াৰ এনজয়টো লৈ ল'ব এটা আল্টিমেট এনজয় হয় ইয়াত বৰপেটাৰ সত্ৰত কচমত শুনা পালোঁ যে কিবা সৰুকৈ দুৰ্ঘটনা এটা হৈছে আৰু দুৰ্ঘটনা পতিত কৰাৰ কাৰণে এম্বুলেঞ্চ গ'ল দেখিছেনে কীৰ্তন ঘৰৰ ভিতৰত সকলোৱে হোলীৰ ফোট লৈ আছে দেখিছেনে এই কীৰ্তন ঘৰৰ একদম ভিতৰ ভাগ এটি Oh!
বৰপেটাত হোলি খেলি থাকোঁতে আমাৰ সকলোৰে মৰমৰ মধুস্মিতাক লগ পালোঁ। তাইক হোলীৰ শুভেচ্ছা দিলোঁ। হোলীৰ শুভেচ্ছা দি উঠি অলপমান কথা পাতিলোঁ। কথা চথা পাতি উঠি তাইক লগত চকলেট নিছিলোঁ। হাৰি কিন্তু তাইক মৰমতে দুটা চকলেট দি দিলোঁ। দেখিছেনে? যদি ভিডিওটো চাই কিবা এটা ভাল লাগে তেনে লাইক, কমেণ্ট, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিব। পুনৰ এটা নতুন ভিডিঅ'ত লগ পাম। আজিলৈ সামৰিছোঁ। বাই বাই, লাভ ইউ।